Hello everyone, welcome to SPM IAS Academy. Here we are with another episode of Ahom Monihi, the Gems of Assam. এই ভিডিওটো আমি এই গোটেই ভিডিও সিরিজটো আমি কি উদ্দেশ্যে আৰম্ভ কৰিছো তাৰ বিষয়ে ইতিমধ্যে আমি বহুকেবাৰ আলোচনা কৰিছো। আজিৰ এই ভিডিওটোত আমি যি গৰাকী অসম মনিষীৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো তেখেত হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ। লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ জন্ম হৈছিলে 1890 চনত ৰহাত। তেখেতে অসমৰ কটন কলেজৰ পৰা শিক্ষা গ্ৰহণ কৰি কলিকতালৈ গৈছিলে। স্কটিছ চাৰ্চ কলেজত তেখেতে নামভৰ্তি কৰিছিলে আৰু কলিকতা ইউনিভাৰ্চিটিৰ পৰা তেখেতে নিজৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰি অসমলৈ আহি তেওঁ গুৱাহাটীতে ল প্ৰেক্টিছ কৰিবলৈ আৰম্ভ কৰিছিলে 1917 চনৰ পৰা। আৰু তেখেতে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ জইন কৰিছিলে 1921ত। আমি জানো যে সেইখিনি সময়ত মানে যেতিয়া তেওঁ ল প্ৰেক্টিছ কৰি আছিলে সেইখিনি সময়ৰ পৰাই মহাত্মা গান্ধীৰো পলিটিক্যাল এক্টিভিটিজ ভাৰতত আৰম্ভ হৈছিলে আৰু গান্ধীজীৰ নেতৃত্বত ভাৰতৰ জাতীয় আন্দোলন বা ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট অধিক শক্তিশালী হৈ পৰিছিল আৰু সেইখিনি সময়ত লোকপ্ৰিয় গোপীনাথ বৰদলৈও ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ জইন কৰিছিল। আমি এটাও জানো যে 1920 চনত গান্ধীজীৰ নেতৃত্বত অসহযোগ আন্দোলন বা নন কপাৰেশ্যন মুভমেণ্ট আৰম্ভ কৰা হৈছিলে আৰু এই আন্দোলনত আমি বহুত পজিটিভ ৰেছপন্স দেখিবলৈ পাইছিলোঁ। বিভিন্ন শ্ৰেণীৰ বিভিন্ন জেগাৰ মানুহে ইয়াতে অংশগ্ৰহণ কৰিছিল আৰু সেইখিনি সময়ত গোপীনাথ বৰদলৈ দেৱেও অসহযোগ আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিলে, যাৰ ফলত 1922 চনত তেখেতক এৰেষ্টো কৰা হৈছিলে। 1935 চনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ অধীনত ভাৰতৰ বিভিন্ন প্ৰদেশত নিৰ্বাচন অনুষ্ঠিত কৰা হৈছিলে, কাৰণ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক 1935ৰ যোগেদি প্ৰভিন্সিয়েল অটনমি দিয়া হৈছিলে, প্ৰভিন্সসমূহক অটনমি দিয়া হৈছিলে। তাৰ বিষয়ে আমি ইণ্ডিয়ান হিষ্ট্ৰীত পঢ়িছোঁ আৰু সেই এক্টখনৰ বেচিছত 1937ত যিবোৰ ব্ৰিটিছ প্ৰভিন্স আছিলে, প্ৰদেশসমূহ আছিলে, তাতে নিৰ্বাচন অনুষ্ঠিত হৈছিল, অসমতো হৈছিলে। আৰু এই নিৰ্বাচনত আমাৰ অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি, অসমৰ যিটো কংগ্ৰেছ দল আছিলে, সেই কংগ্ৰেছে আটাইতকৈ বেছি ভোট পাবলৈ সক্ষম হৈছিলে। লাৰ্জেষ্ট ছিংগল পাৰ্টি হিচাপে কংগ্ৰেছে সেইখিনি সময়ত নিৰ্বাচিত হৈছিলে আৰু সেইখিনি সময়ত কংগ্ৰেছৰ নেতা আছিলে গোপীনাথ বৰদলৈদেৱ। তেখেতৰ নেতৃত্বত কংগ্ৰেছে খুবেই ভাল প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছিল। তথাপি সেইখিনি সময়ত কিন্তু কংগ্ৰেছৰ এবছলিউট মেজৰিটি নাছিলে, মানে যিমানখিনি চিট আছিলে সেইখিনি সময়ত 108খন চিট আছিলে। সেই 108খনৰ ভিতৰত যদি তেওঁলোকে এবছলিউট মেজৰিটি পাব লাগে তেনেহ'লে 54তকৈ বেছি চিট তেওঁলোকে পোৱাটো জৰুৰী আছিলে, কিন্তু তেওঁলোকে সেই সংখ্যাটো বা সেই সিমানকেইখন আসন তেওঁলোকে পাবলৈ সক্ষম নহ'লে। যদিও আটাইতকৈ বেছি ভোট কংগ্ৰেছে পাইছিলে, বাট ইট ৱাজ নট এবছলিউট মেজৰিটি। গতিকে সেইখিনি সময়ত আমাৰ গোপীনাথ বৰদলৈদেৱে তেওঁ চৰকাৰ গঠন কৰিবলৈ তেখেতে অস্বীকাৰ কৰে, কাৰণ তেখেতৰ কথা আছিলে যে কলিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰিব লাগিব আৰু কলিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰিলে তেওঁ নিজে বিচৰা ধৰণে হয়তো তেওঁ মানে গভৰ্ণমেণ্টটো চলাব নোৱাৰিব। গতিকে তেখেতে তেতিয়া ভাবিছিলে যে কলিশ্যন গভৰ্ণমেণ্ট ফৰ্ম কৰাতকৈ বিৰোধী নেতা হৈ তেওঁ বেছি কাম কৰিব পাৰিব বা অপজিশ্যনত থাকি পেলাই তেখেতে বেছি তেতিয়া তেওঁ অৱদান যোগাব পাৰিব, বেছি তেওঁ দক্ষতাৰে কাম কৰিব পাৰিব। গতিকে গোপীনাথ বৰদলৈদেৱে যেতিয়া চৰকাৰ গঠন কৰিবলৈ অস্বীকাৰ কৰিলে, এইটো সিদ্ধান্ত লোৱা হ'ল যে কংগ্ৰেছে চৰকাৰ গঠন নকৰে, তেতিয়া মহম্মদ ছাদুল্লাৰ আণ্ডাৰত প্ৰথমখন চৰকাৰ তেতিয়া গঠন কৰা হৈছিলে। আৰু যেতিয়া ছাদুল্লা গভৰ্ণমেণ্ট ফৰ্ম হ'ল তেতিয়া গোপীনাথ বৰদলৈ ৱাজ ইলেক্টেড দ্য লিডাৰ অফ অপজিশ্যন পাৰ্টি ইন আছাম ইন 1937। এতিয়া যিটো ছাদুল্লা গভৰ্ণমেণ্ট ফৰ্ম কৰা হৈছিলে সেইটো কলিশ্যন গভৰ্ণমেণ্টে আছিলে আৰু কিছুদিনৰ পিছতে সেই ছাদুল্লা গভৰ্ণমেণ্টৰ ভিতৰতো বিসম্বাদ আৰম্ভ হৈছিলে। তেওঁলোকৰ বিভিন্ন পাৰ্টিৰ মাজত, কলিশ্যন পাৰ্টনাৰ্ছৰ মাজত মতভেদ আৰম্ভ হৈছিলে, যাৰ বাবে মহম্মদ ছাদুল্লাই তেখেতে ৰেজিগনেশ্যন দিবলগীয়া হৈছিলে আৰু সেইখন চৰকাৰৰ পতন হৈছিলে। আৰু সেইখন চৰকাৰ ডিজল্ভ হোৱাৰ পিছত এইবাৰ গোপীনাথ বৰদলৈৰ নেতৃত্বত দ্বিতীয়খন চৰকাৰ গঠন হ'ল। So he became the Chief Minister of Assam in 1938. যদিও সেইখিনি সময়ত চিফ মিনিষ্টাৰ বুলি কোৱা হোৱা নাছিলে, আমি আজিকালি এখন ৰাজ্যৰ
চৰকাৰৰ যিজন মুৰব্বী তেখেতক আমি আজিৰ সময়ত চিফ মিনিষ্টাৰ বা মুখ্যমন্ত্ৰী বুলি কওঁ সেইখিনি সময়ত কিন্তু প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিলে গতিকে সেই হিচাপে চাবলৈ গ'লে গোপীনাথ বৰদলৈ 1938ত অসমৰ প্ৰধানমন্ত্ৰী হৈছিলে এতিয়া এই যে আগতে প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিলে তাৰ ওপৰত এটা প্ৰশ্ন সোধা হৈছিলে APSC সিভিল সাৰ্ভিস এক্সামিনেশনত CCE এক্সামত আই থিংক লাষ্ট ইয়াৰ তেনেকুৱা এটা প্ৰশ্ন আহিছিলে গতিকে তেখেত 1938ত অসমৰ প্ৰধানমন্ত্ৰী হৈছিলে আৰু পিছত 1946ত পুনৰবাৰ যেতিয়া নিৰ্বাচন অনুষ্ঠিত হৈছিল সেইবাৰো আমাৰ গোপীনাথ বৰদলৈৰ নেতৃত্বতে চৰকাৰ গঠন হৈছিলে So he became the Chief Minister of Assam in 1938 and again in 1946. এতিয়া আমি জানো আমি ইন্ডিয়ান হিষ্ট্ৰীত পঢ়িছো যে 1946ত অসমলৈ ক্যাবিনেট মিশন আহিছিলে আৰু এই ক্যাবিনেট মিশনে যেটো পৰিকল্পনা দিছিলে যেটো প্ল্যান দিছিলে তাক আমি ক্যাবিনেট মিশন প্ল্যান নামেৰে জানো গতিকে 1946 চনত যেটো ক্যাবিনেট মিশন প্ল্যান দিয়া হৈছিলে গোপীনাথ বৰদলৈয়ে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছিলে কিয়নো ক্যাবিনেট মিশন প্ল্যানে এটা গ্ৰুপিং সিস্টেমৰ কথা কৈছিলে ইয়াতে কোৱা হৈছিলে যে ভাৰতৰ সেইখিনি সময়ত যি প্ৰদেশসমূহ আছিল প্ৰভিন্স বিলাক আছিল সেই প্ৰভিন্স সমূহক ধৰ্মৰ ভিত্তিত তিনটা গ্ৰুপত ডিভাইড কৰা হৈছিল ইয়াতে কোৱা হৈছিল যে যোনটো গ্ৰুপ A বা সেকশন A থাকিব তাতে হিন্দু মেজৰিটি প্ৰভিন্স বিলাক থাকিব যোনটো গ্ৰুপ B আছিল তাতে মুছলিম মেজৰিটি প্ৰভিন্স বিলাক থাকিব আৰু যেটো গ্ৰুপ C আছিল এই গ্ৰুপ C টোত দুখন প্ৰদেশক ৰখা হৈছিল বেংগল আৰু অসম এতিয়া এই ক্যাবিনেট মিশন প্ল্যানৰ অধীনত যি গ্ৰুপিং সিস্টেমটো দিয়া হৈছিল গোপীনাথ বৰদলৈয়ে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছিল কিয়নো তেওঁ বুজি পাইছিল যে এই গ্ৰুপিং সিস্টেমটোত অসমৰ কাৰণে সমস্যাৰ সৃষ্টি হ'ব কাৰণ সেইখিনি সময়ত মুছলিম লীগে এখন পৃথক ৰাষ্ট্ৰৰ তেওঁলোকে দাবী জনাই আহিছিল তেওঁলোকে পাকিস্তানৰ দাবী জনাই আহিছিল আৰু মুছলিম মেজৰিটি প্ৰভিন্সখিনি লৈ পেলাই পাকিস্তান গঠন কৰাৰ পৰিকল্পনা মোহাম্মদ আলী জিন্নাই সেইখিনি সময়ত কৰি আছিল এতিয়া মোহাম্মদ আলী জিন্নাৰ মতে এই যোনটো গ্ৰুপিং সিস্টেম আছিল ইট ইজ দ্য ফাৰ্ষ্ট স্টেপ টুৱাৰ্ডছ দ্য ক্ৰিয়েচন অফ পাকিস্তান কাৰণ ইয়াতে হিন্দু মেজৰিটি প্ৰভিন্স সমূহক গ্ৰুপ A ত ৰখা হ'ল মুছলিম মেজৰিটি প্ৰভিন্স সমূহক গ্ৰুপ B ত ৰখা হ'ল আৰু অসম আৰু বেংগলক গ্ৰুপ C ত ৰখা হৈছিল মোহাম্মদ আলী জিন্নাৰ প্ল্যান আছিল যে পাছত গৈ গ্ৰুপ C আৰু গ্ৰুপ B যি প্ৰদেশসমূহক ৰখা হৈছে সেই সমূহক লৈ পেলাই তেওঁ পাকিস্তান গঠন কৰাৰ দাবী উত্থাপিত কৰিব গতিকে গোপীনাথ বৰদলৈ তথা সেইখিনি সময়ৰ অসমৰ আন নেতাসকলে এইটো কথা ভালকৈ বুজি পাইছিল যে বেংগলৰ লগত অসমক ৰখাৰ উদ্দেশ্য হৈছে যে পাছত যদি পাকিস্তান গঠন কৰাৰ দাবী উত্থাপিত কৰা হয় তেতিয়া বেংগলৰ লগতে অসমকো পাকিস্তানৰ লগত সংলগ্ন কৰাৰ চেষ্টা চলোৱা হ'ব সেই কাৰণে যেতিয়াই এই ক্যাবিনেট মিশন প্ল্যানে গ্ৰুপিং সিস্টেমটোৰ কথা কৈছিল আমাৰ গোপীনাথ বৰদলৈ দেৱে ইয়াৰ তীব্ৰ বিৰোধিতা কৰি কৈছিল যে অসম কেতিয়াও গ্ৰুপ C বেংগলৰ লগত নাথাকে অসমৰ জায়গা গ্ৰুপ A ত হয় যত বাকি হিন্দু মেজৰিটি প্ৰভিন্সখিনি আছে অসম সেই গ্ৰুপ A বা সেকশন A ৰ অন্তৰ্ভুক্ত হ'ব লাগিব প্ৰথম অৱস্থাত যি বিৰোধিতা কৰিছিল গোপীনাথ বৰদলৈ দেৱে হেতুৰ ওপৰত সেইখিনি সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে বহুত বেছি তেওঁ গুৰুত্ব দিয়া নাছিল কিন্তু গোপীনাথ বৰদলৈ দেৱে তেওঁৰ বিৰোধিতা অব্যাহত ৰাখিলে তেখেতে ইয়াৰ বিপক্ষে মাতি গৈ থাকিলে আৰু সৌভাগ্যবশতঃ সেইখিনি সময়ত মহাত্মা গান্ধীয়েও গোপীনাথ বৰদলৈক সমৰ্থন কৰিলে কাৰণ গান্ধীজীও বুজি পাইছিল যে অসমৰ কাৰণে এটো খুবেই এটা ডাঙৰ সংকট হ'ব যদি অসমখনক বেংগলৰ লগত গ্ৰুপ C ত ৰখা হয় গতিকে সেইখিনি সময়ত এই ক্যাবিনেট মিশন প্ল্যানৰ বিৰুদ্ধে মাতিছিল গোপীনাথ বৰদলৈ দেৱে যাৰ ফলত পাছত অসম পাকিস্তানৰ লগত সংলগ্ন হ'বলগীয়া নহল বা অসমত কোনো ভোটিংও নহল সকলোৱে এটো মানি ললে যে অসম ভাৰতৰ লগতে থাকিব গতিকে বিভাজনৰ সময়তো অসমক লৈ পেলাই কোনো ডাউট নাছিলে কনফিউজন নাছিলে যে অসম ইন্ডিয়াত থাকিব নে পাকিস্তানত থাকিব সেইখিনি সময়ৰ অসমৰ মাত্ৰ এখন ডিস্ট্ৰিক্টত ভোটিং হৈছিল সেইখন আছিল সিলেট আৰু শেষত গৈ সিলেটখন পাকিস্তানত সংলগ্ন হ'ল কিন্তু বাকি অসম ভাৰতৰ লগতে থাকিলে আৰু সেই ক্ষেত্ৰত
গোপীনাথ বৰদলৈদেৱৰ যথেষ্ট অৱদান আছে বুলি আমি ক'ব লাগিব এতিয়া স্বাধীনতাৰ পিছৰ সময়ছোৱাত যদি আমি চাওঁ তেনেহলে হি সাৰ্ভড এজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ ইণ্ডিপেণ্ডেণ্ট আসাম গতিকে 1946 যিটো ইলেকশ্যন হৈছিলে তাতেই তেখেত জয়ী হৈছিলে তেখেত চিফ মিনিষ্টাৰ হিচাপে আছিলে আৰু দ্বিতীয়টো ইলেকশ্যন জেনেৰেল ইলেকশ্যন 1951-52 হয় গতিকে সেইখিনি সময়ত গোপীনাথ বৰদলৈদেৱে অসমৰ চিফ মিনিষ্টাৰ হৈ আছিলে গতিকে যদি সোধা হয় যে স্বাধীন অসমৰ প্ৰথমজন মুখ্যমন্ত্ৰী কোন আছিলে তেনেহলে সেইটো আমি সকলোৱে জানো গোপীনাথ বৰদলৈদেৱ তেওঁ সেইখিনি সময়ৰ সংবিধান সভাৰো সদস্য আছিলে হি ৱাজ আ মেম্বাৰ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ইয়াতে আৰু এটা কথা মই কৈ থওঁ যে আমাৰ ছাৰ সাদুল্লাহ মোহাম্মদ সাদুল্লাহ তেখেতো কনষ্টিটুৱেণ্ট এছেম্বলিৰ মেম্বাৰ আছিলে আৰু তেখেত ড্ৰাফটিং কমিটিৰ মেম্বাৰ আছিলে ঠিক আছে যিটো খচৰা সমিতি আছিলে তাৰে সদস্য আছিলে মোহাম্মদ সাদুল্লাহ আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈদেৱ তেখেত হি ৱাজ আ চেয়াৰমেন অফ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ট্ৰাইবেল এৰিয়াজ এণ্ড আসাম এক্সক্লুডেড এণ্ড পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজ সাব কমিটি গতিকে এই যি এটা সাব কমিটি গঠন কৰা হৈছিলে সেই সাব কমিটিটোৰ চেয়াৰমেন আছিলে গোপীনাথ বৰদলৈ তেওঁ গান্ধীজীৰ এজন ফলোৱাৰ আছিলে তেওঁ গান্ধীজীৰ দ্বাৰা অনুপ্ৰাণিত হৈছিলে আৰু গান্ধীজীৰ যি অহিংস নীতি আছিলে তেওঁ সেই অহিংস নীতিক অৱলম্বন কৰি সদায় কাম কৰিছিলে গোপীনাথ বৰদলৈক লোকপ্ৰিয় উপাধি দিছিলে সেইখিনি সময়ৰ অসমৰ গভৰ্ণৰ ৰাজ্যপাল জয়ৰাম দাস দৌলতৰাম প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা এইটো মনত ৰাখিবলগীয়া কথা যে গোপীনাথ বৰদলৈদেৱক লোকপ্ৰিয় টাইটেলটো কোনে দিছিলে উত্তৰটো হ'ব জয়ৰাম দাস দৌলতৰাম তেখেতে সেইখিনি সময়ত চৰ্দাৰ বল্লভভাই পটেলৰ লগত লগ লাগি অসমৰ স্বাৰ্থ সিদ্ধিৰ হকে তেখেতে কাম কৰি গৈছিলে স্বাধীনতাৰ পিছৰ সেই সময়খিনি খুবেই এটা ক্ৰুচিয়েল টাইম আছিলে আৰু সেইখিনি সময়ত অসমৰ হকে তেওঁ মাতি গৈছিলে আৰু বল্লভভাই পটেলৰ লগত লগ লাগি তেখেতে অসমৰ স্বাৰ্থ সিদ্ধিৰ হকে তেখেতে কাম কৰিছিলে and he also assisted in rehabilitating Hindu refugees from East Pakistan বিভাজনৰ সময়ত বহুতো শৰণাৰ্থী সেইখিনি সময়ত ভাৰতলৈ আহিছিলে আৰু সেই সকলক ৰিহেবিলিটেট কৰা তেওঁলোকক সেটেল হোৱাৰ জায়গা দিয়া সেই ক্ষেত্ৰত গোপীনাথ বৰদলৈয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আৰু তেওঁ প্ৰধান মুখ্যমন্ত্ৰী হৈ থকা সময়ত হি এষ্টাব্লিছড ইনষ্টিটিউচনছ লাইক গুৱাহাটী ইউনিভাৰ্চিটি আসাম মেডিকেল কলেজ আসাম ভেটেনেৰী কলেজ এইসমূহ তেখেতে প্ৰতিষ্ঠা কৰিছিলে এণ্ড হি অলছ' প্ৰমোটেড communal harmony and stability in Assam. গোপীনাথ বৰদলৈদেৱৰ মৃত্যু হয় 1950 চনৰ 5 আগষ্টত The Assam government decided to observe Lok Kalyan Diwas to commemorate the death anniversary of Gopinath Bordoloi. গতিকে তেওঁৰ মৃত্যুৰ দিনটোক লোক কল্যাণ দিৱস হিচাপে উদযাপন কৰাৰ কথা অসম চৰকাৰে উল্লেখ কৰিছে তেখেতে অসম চৰকাৰে সিদ্ধান্ত লৈছে তেওঁৰ মৃত্যুৰ পাছত হি ৱাজ এৱাৰ্ডেড ভাৰত ৰত্ন ইন 1999 বাই প্ৰাইম মিনিষ্টাৰ অটল বিহাৰী বাজপেয়ী গতিকে এইটো মনত ৰাখিবলগীয়া যে আমাৰ অসমৰ পৰা প্ৰথম ভাৰত ৰত্ন কোনে পাইছিলে উত্তৰটো হ'ব লোকপ্ৰিয় গোপীনাথ বৰদলৈ তেখেতে 1999 চনত তেখেতৰ মৃত্যুৰ পাছত 1999 চনত তেখেতে ভাৰত ৰত্ন উপাধি লাভ কৰিছিলে and a life-size statue of Bordoloi unveiled in the Parliament House by President APJ Abdul Kalam in 2002 ঠিক আছে গতিকে এইখিনি তথ্যৰ ওপৰত ভিত্তি কৰি দুটা প্ৰিলিম স্পেচিফিক কুৱেশ্যন ইয়াতে দিয়া আছে ইয়াৰে উত্তৰ আপোনালোকে কমেন্ট সেকশনত জনাব পাৰে আজিলৈ ইমানেই পৰৱৰ্তী খণ্ডটোত আমি পুনৰ এজন অসম মনীষীৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ